পান বটালৈ মাৰক ধুনীয়া ধুনীয়া ছোৱালীবিলাক চাই পেলাই কি হ'ল গান এটা ধুনীয়া বজোৱা ইয়ে নাচাই দেখো নাচবই নোৱাৰিলো কি গান নচাই তোমাৰ ঘৰত পাইছো বাতি ভৰাই লাগে বাতি ভৰাই পাৰ্লাৰলৈ যাওঁ চুলি কৰি আহোঁ হেয়াৰ ষ্টাইলটো লৈ লৈছোঁ ফুল কোনফালে ওলাওঁ গেট বন্ধ মই এতিয়া ফুল চুল লৈ ল'লোঁ এতিয়া চুলিখিনি কৰি আহোঁ পাৰ্লাৰলৈ ওলাইছোঁ ঘৰৰ ওচৰতে আছে খোজকাঢ়ি যাম এতিয়া হেয়াৰ ষ্টাইলটো কৰি আহোঁ নমস্কাৰ জনালোঁ সকলোকে চাওঁতে চাওঁতে আজি জোৰোণে আহি পালে দাদাৰ বিয়া কৈহে আছিলোঁ আৰু আজি জোৰোণে আৰু এয়া মই হেয়াৰ ষ্টাইলটো কৰিব আহিছোঁ কাৰণ একেবাৰে সময় নাই সেইবাবে মেকআপটো মই নিজেই ঘৰতে কৰিম আৰু এয়া মোৰ হেয়াৰ ষ্টাইলটো কেনেকুৱা হৈছে জনাবচোন এয়া মোৰ মামাৰ ল'ৰা এতিয়া আমি জোৰোণ যাবলৈ ৰেডি হয়নে জোৰোণ যাবলৈ ৰেডি ন কইনা আনিম আৰু এয়া ৰুবি পেহী ৰেডি যাম আমি জোৰোণত আমাৰ বা বিৰাট ধুনীয়া লাগিছে তাইক আজি কমেণ্ট জনাব এইফালে মামীয়ে মিঠাই পুৰা মিঠাইখনে লৈ লৈছা ন কোনে ঐ বঢ়িয়া ৰুবি পেহী এতিয়া দৌলগোবিন্দ মন্দিৰত আমি নামিলো গণেশ বাবাৰ চৰণত আশীৰ্বাদ লৈ ললো বিয়াৰ প্ৰথম নিমন্ত্ৰণী চিঠিখন আমি গণেশ বাবাৰ চৰণতেই দিছিলো আৰু আজি প্ৰথমতে যিহেতু জোৰোণলৈ আমি আহিছো ওলাই বাবাৰ পৰা আশীৰ্বাদ লৈ আমাৰ বাছখন দেখিছিলে সকলোৱে বা সকলো বৌ সকলোৱে নাচি বাগি আহিছো
পিংকি চোৱা পল্লৱী চোৱা পেহী হা মই আগফালে আছিলোঁ দেখোন মামী এতিয়া খাইছোঁ খোৱাটো ধৰিছোঁ দেই ৰুবি পেহী ইছু ধুনীয়াকৈ খাবা দেই যি লাগে সুধি থাকিবা খাই থৈ দিওঁ খুব ভাল কৰি দিওঁ বাবু চাই দিয়া মামী মামী আমাৰ দাদাৰ জোৰোণ দি উঠিলোঁ আমি হয়নে চাহ তাহ খালোঁ আৰু এতিয়া ফটো উঠি আছোঁ আমাৰ মুন্মি আমাৰ আইনি তেনেকুৱা আমাৰ জোৰোণ হৈ গ'ল পিংকি পল্লৱী বঢ়িয়া ধুনীয়া ধুনীয়া খানা ধুনীয়া কেনেকুৱা মাহী বঢ়িয়া লাগছে বঢ়িয়া খানা ধুনীয়া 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 ছোৱালীবিলাক চাই পেলাই কি হয় গান এটা ধুনীয়া বজোৱা ইয়ে নাচাই দেখোন কি গান লগাইছা এতিয়া কি কৰিব নাচাই দেখোন কিবা এটা কৰিছে ধুনীয়া দেখিছে
আহি পালো এতিয়া মই ড্ৰেছ খলোৱাই নাই সেলফি এইবিলাক খজাই আছে আৰু অলপ খজাব আছে গোটেইখিনি এতিয়া পেণ্ডেলৰ কাম চলি আছে ইয়াতে ধুনীয়াকৈ সজাই দিছে বুকেবিলাক কাম চলি আছে যি ধুনীয়াকৈ জোৰোণখিনি ধুনীয়াকৈ হৈ গ'ল দাদাৰ বৌক ধুনীয়াকৈ আমাৰ জোৰোণ পিন্ধোৱা হৈ গ'ল এয়া সজাই আছে বিয়া আজি জোৰোণ শেষ হৈ গ'ল কালি ৰিচিপশ্যন আছে এতিয়া ৰাতিলৈ অদীপ